diagnostic app for Android smartphones. Just open Plantix and take one or more pictures of your damaged plant, and Plantix artificial intelligence will tell you what's wrong and show you ways how to treat it. Plantix contains a library with information about diseases and pests. It shows you preventive measures, as well as organic and conventional options for control. Plantix is a free-to-use community tool and will stay that way. Every taken picture enhances Plantix database and increases its recognition skills. So if you want to help others, consider taking several pictures of your disease, or take a picture of a diseased plant wherever you find one. Get Plantix for free on the Google Play Store and start to grow smart. Hello friends, welcome to AMT SMS. Adi moi tomologor karone loi ahisu eta application. So application er naam ase Plantix grow smart. So etu application er kaam hoise তোমাকে যদি বুটানি ডিপার্টমেন্ট হয় বা যে কোনো ন্যাচারাল উপর গছ গছনিৰ ওপৰত বেছি ৰিসাৰ্চ কৰিব বিচাৰা তেনেহলে এটো এপ্লিকেশন তোমালোকক বহুত হেল্পফুল হ'ব। তো এপ্লিকেশনৰ নামটো মানে চাই লোৱা Plantix, তাৰপিছত হাইফেন চিনটা আছে, তাৰপিছত গ্ৰো স্মাৰ্ট। তো এপ্লিকেশনৰ তোমালোকে প্লে ষ্ট'ৰ পাই যাবা, সো প্লে ষ্ট'ৰ পৰা ডাউনলোড কৰি ল'ব পাৰিবা। সো এতিয়া মই এপ্লিকেশন ওপেন কৰি দেখুৱাই দিছোঁ তোমালোকক। এপ্লিকেশন ওপেন কৰাৰ আগতে তোমালোকক কি লিখে ৰেজিষ্টাৰ কৰিব লাগিব। সো ৰেজিষ্টাৰ কৰি ল'বা, তাৰপিছত তোমালোকক এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাবা। যদি এতিয়া মই চাব দিয়া আছে, সো চাব টেম্পাৰেচাৰ 25.0 ডিগ্ৰী। সো বৰষুণ দিবলগীয়া হৈছে, ৰ'দ দিবলগীয়া হৈছে। দ্যাটছ ট্ৰু। তাৰপিছত যদি তোমালোকে যিকোনো এপাক গছ দেখিলা, গছজোপা এতিয়া কি গছ হয় তোমালোকে চিনি নোপোৱা, সো তেতিয়া তোমালোকে জানিবলৈ হ'লে এই কেমেৰা চিম্বলটো দেখিছা তলপিনে, সো কেমেৰা চিম্বলত ক্লিক কৰিবা। এতিয়াতো মই এখন তোমালোকক এনেই ফটোখন মাৰি দেখাই দিছোঁ। তো ইয়াৰ লগত চিমিলাৰিটি যি হয়, চিমিলাৰিটি মতে সিহঁতি গছ বিচাৰি উলিয়াই পঠিয়াই। সো এতিয়া আপলোড ইন প্ৰচেছ, সো ডিটেক্ট কৰি আছে। সো ডিটেক্টিং প্ৰচেছ ডিটেক্ট, সো ডিটেক্ট কৰিলে সো কি হয় তোমালোকে দেখিবলৈ পাইছা। মোৰ এই ওপৰৰ ফটোখনৰ নিচিনা তলৰ ফটোখনৰ অলপ ছেইম হয়, সেইটো কাৰণেহে এই বস্তুটো উলিয়াইছে। নহ'লে এই বস্তু কেতিয়াও নুলিয়ালেহেঁতেন, আৰু যদি নাথাকিলেহেঁতেন বেলেগ কালাৰৰ বা বেলেগ কিবাহঁতে নুলিয়ালেহেঁতেন। ত' তোমালোকে ট্ৰাই কৰিব পাৰা, বহুত ভাল এপ্লিকেশ্যন, মই ভালকৈ ট্ৰাই কৰিছোঁ। আৰু যদি তোমালোকক ভাল লাগে এপ্লিকেশ্যনটো, লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা, আৰু শ্বেয়াৰ কৰিবা তোমালোকৰ ফ্ৰেণ্ড যোনটো বুটানি ডিপাৰ্টমেণ্টত পঢ়ে বা এনেকুৱা ৰিচাৰ্চৰ ওপৰত ভাল পায়। থেংক ইউ ফ্ৰেণ্ডছ, আজিলৈ ইয়াতে বিদায় লৈছোঁ। আশা কৰিলোঁ তোমালোকে মোৰ ভিডিঅ'টো চাই ভাল পালা।